নমস্কাৰ বন্ধু বান্ধৱীসকল, গায়ত্ৰী গগৈ অন্য এটা ভিডিঅ'লৈ মই সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু যিসকল মোৰ এই চেনেলটোত নতুন হয় তেওঁলোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আগতে কোৱাৰ দৰে আজিও কৈছোঁ, প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক বহুত বেছি থেংক ইউ। আপোনালোক চাগে আচৰিত হৈছে ন, মই ভিডিঅ' নিদিম বুলি কৈ আকৌ এইগাল কি কলেজৰ ভিডিঅ' দিছোঁ, নহয়নে বাৰু? আচলতে কি হয়, ছিক্স ছেমৰ যিহেতু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ছিক্স ছেমিষ্টাৰ আৰ মানে পৰীক্ষাবিলাক হ'ব এতিয়া 6 অক্টোবৰৰ পৰা আৰম্ভ হৈছে, মই আগৰ ভিডিঅ'টোত কৈছিলোঁৱেই। তাকে এতিয়া এইবিলাকৰ কাৰণে এডমিট নিবতো লাগিব পৰীক্ষা দিবলৈ, অনলাইন অফলাইন দুয়োটা মুডতে হ'ব, যদিও বৰ খেলি মেলিখন কৰি আছে গম পাইনে, এইবিলাক মাথা বেয়া হৈছে আৰু দেই, নোৱাৰিছোঁ আৰু মানে। আৰু কি হয়, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মানে ভাবিলোঁ, আজি মই যিহেতু কলেজ আহিছোঁ আৰু হয়তো এয়া ইউনিফৰ্ম পিন্ধি লাষ্ট হৈছে আৰু, কলেজলৈ অহা আৰু আহিব নাপাম চাগে, সেইবাবে ভাবিলোঁ অলপমান আহোঁ আৰু ইয়াতে মই আপোনালোকক পৰিৱেশটো দেখাওঁ গড়গাঁও কলেজৰ কেনেকুৱানো পৰিৱেশ। বহুত চেঞ্জ হ'ল বাৰু আগতকৈ গড়গাঁও কলেজখন, মানে কি হয় কলেজখন মানে কি, যিহেতু এবেলি 2020 চনত ইউথ ফেষ্টিভেল গড়গাঁও কলেজত হৈছিলে যুৱ মহোৎসৱ, চ' তেতিয়া অলপ চেঞ্জ আছিলে মানে তেতিয়া গছবিলাক অলপ কাটি দিয়া হৈছিলে, এতিয়া আকৌ হৈছে নতুনকৈ গছবোৰ বাঢ়ি আহিছে ডালপাতবিলাক। চ' পৰিৱেশটো অলপমান দেখাম ভিতৰৰ, তেতিয়াহ'লে বলক গড়গাঁও কলেজৰ ভিতৰখন আপোনালোককো দেখাওঁ। কিবা ক'বা আজি? বহুত ভাল লাগিছে আৰু ক'বলৈ একো নাই। কেনেকুৱা ভাল লাগিছে এখন মুখাখন পিন্ধি পিনি? উশাহ ল'বলৈ তুমি কেনেকুৱা কৰিব লাগে মাস্কখন? এয়া গেটৰ পৰা সোমাই আহিছোঁ ধৰক, চব কি ধুনীয়া এটা পৰিৱেশ। ইউথ ফেষ্টিভেলত যদি কোনোবা আহিছিলে, যদি ভিডিঅ'টো চাই আছে তেনেহ'লে গম পাইছে চেঞ্জিংবিলাক কেনেকুৱা ধৰণৰ চেঞ্জেছ আহিছে। ইয়াত বৰ্তমান গছবিলাকৰ এতিয়া পাতবিলাকো বাঢ়িছে, মানে পাত মানে ডালবিলাক বাঢ়ি আহিছে, চ' পৰিৱেশটো এতিয়া বেছি ধুনীয়া হৈ পৰিছে, ভাল লাগে। ঠাণ্ডা দিনতো ভাল লাগে, গৰম দিনততো ক'বই নালাগে, আৰু গছৰ তলত যি এটা সুন্দৰ হাৱা মাৰি থাকে মানে আহা। এয়াই হৈছে আমাৰ গড়গাঁও কলেজৰ এয়া বৃন্দাবন বুলি কয় দেই, সেইবোৰ গছৰ তলত যে আছে যিটো মানে পকাকৈ বহিব পৰা সেইটো আমাৰ বৃন্দাবন বুলি কয়। ভালকৈ বহিবলৈ সৌভাগ্যই নহ'লে বৃন্দাবনত, কাৰণ হোষ্টেলত আছিলোঁ মই চাউচিং কুঁৱৰী ছাত্ৰীনিবাসত, তাত দুবছৰৰ মানে জুনিয়ৰবিলাকক বৃন্দাবনত বহিব দিয়া নহয়, ছিনিয়ৰ হ'লেহে দিয়ে। ফিফ্থ ছেমটোতো গ'লেই কমকৈ বহিব পালোঁ, ফিফ্থ ছেমত ইমান বহাই নহ'লে সেইবিলাক ক্লাছৰ প্ৰেছাৰ থাকিলে। ছিক্স ছেমতটো ভাবিছিলোঁ ফেয়াৰৱেল চেয়াৰৱেল হ'লে ফটো চটো মাৰিম আৰু বৃন্দাবনত বহি, সেই আশা মোৰ পানীত গ'ল, পানীত পানী আশাত চেঁচা পানী পৰিলে। বাৰু যি কি নহওক, দেখাই আছোঁ, চাই থাকিব ভিডিঅ'টো। এইটো গড়গাঁও কলেজৰ একাডেমি গেলৰী, তাৰপিছত অলপমান এইফালে চাই দিলে আছে আমাৰ কেণ্টিনখন। আগতে কেমেৰা উলিয়াব পৰা নাছিলোঁ ইয়াত, যিহেতু এইবাৰ এতিয়া মানে উলিয়াব পাৰিছোঁ আৰু, যে সোমাই গৈ পিনি মানে ইমান চাওঁতা কোনো নাই, যে ছাৰহঁতো বহুত কম আছে কলেজত, চ' কেমেৰা উলিয়াব পাৰিছিলোঁ, চ' ভিডিঅ' কৰি আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ।
এয়া কলেজৰ মাজে মাজে থকা গলিবোৰৰ মাজত অলপ খোজ কাঢ়িছিলোঁ, তাতে ভিডিঅ' কৰিলোঁ। একদম শেষৰ ফালে ছায়েন্সৰ ডিপাৰ্টমেণ্টবিলাক থাকে, আৰ্টছৰবিলাক এইবিলাক, এইটো পলিটিকেল ছায়েন্সৰ ডিপাৰ্টমেণ্ট। আৰু এইবিলাক বৃন্দাবন, মই যে কৈছিলোঁ বৃন্দাবন এনেকৈ বহিব পাৰে বুলি, এইবিলাক গছৰ তলে তলে বৃন্দাবন আছে। কলেজৰ পৰা লাষ্ট ব্লগ, আৰু ইউনিফৰ্মত আৰু পিন্ধিবলৈ নাপাওঁ। আৰু কলেজত কামবোৰ কৰি হোৱাৰ পিছতে কিবা এটা খাবলৈ আহিলোঁ নাজিৰাত, চ' খাই লওঁ এয়া চাওমিন। এই এইকেইজনী আকৌ বৰ লাজ কেমেৰাত ওলাবলৈ, ইমান কেমেৰা ফ্ৰেণ্ড নহয় সিহঁতি বাৰু। আৰু ভিডিঅ'টো ইমান টেণ্ড কৰোঁ, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ আহিম এটা নতুন ব্লগ লৈ, টিল দেন টাটা, বাই বাই।